হয় ইউ পি পি এল দলৰ দুগৰাকী যি শীৰ্ষ নেতা ইউ জি ব্ৰহ্ম আৰু প্ৰমোদ বড়ো সেই প্ৰমোদ বড়ো আৰু ইউ জি ব্ৰহ্মৰ এতিয়া সমষ্টিতে এতিয়া ৰাইজে যাতায়াতৰ নামত দুৰ্ভোগ ভুগিব লগা হৈছে আজি অতদিন হৈ গ'ল ইউ পি পি এলৰ নেতৃত্বত বি টি আৰত চৰকাৰ গঠন কৰা কিন্তু আজি পৰ্যন্ত কিন্তু আমগুৰিৰ পৰা যি দুমুনি চাহ বাগিচালৈ সংযোগী যিটো পথ এই পথৰ অপ যিটো নৈ আছে ডেকাড নৈ ডেকাড নৈৰ ওপৰত আজি পৰ্যন্ত এখন দলং নিৰ্মাণ নহ'ল আৰু যাৰ ফলত ইয়াৰ স্থানীয় ৰাইজে ধলং ধপং যি বাঁহৰ সাগৰ বাঁহৰ সাগৰে যাতায়ত অব্যাহত ৰাখিব হৈছে আৰু এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ ককলাবাৰী পৰিষদীয় সমষ্টিৰ অন্তৰ্গত মই চকাদলত উপস্থিত আছোঁ তথা চাপাগুৰি বিধানসভা সমষ্টিৰ অন্তৰ্গত এই চকাদল অঞ্চল আৰু কেমেৰা পাৰ্চন ৰূপমে পনপটীয়া দেখুৱাইছে এইখনেই হৈছে এখন বাঁহৰ শাকো আৰু এইটো এটা গুৰুত্বপূৰ্ণ পথ কাৰণ এই বাঁহৰ শাকোখন পাৰ হৈ বাৰিষাই হওক বা খৰালি হওক বাঁহৰখন পাৰ হৈ সেইপিনে যিসমূহ চিকিৎসালয় হওক বা বিদ্যালয় হওক বা বিভিন্ন ধৰণৰ যি বজাৰ সমাৰ সেই বজাৰ সমাৰ কৰিবলৈ এইখন দলঙেৰে ইয়াৰ ইয়াৰ পৰা ৰাইজে যাতায়াত কৰি যাব লগা হয় হয় আৰু যাৰ পৰিণতিত এনেদৰে জমৰ যাতনা আৰু বিপদসংকুলভাৱে ইয়াৰ এই ডেকাড নৈৰ ওপৰত থকা যিখন বাঁহৰ শাকো বাঁহৰ শাকোখনেৰে যাতায়ত অব্যাহত ৰাখিছে ইয়াৰ স্থানীয় ৰাইজ কিন্তু ইয়াৰ পিছতো কিন্তু যিগৰাকী ককলাবাৰী পৰিধ সমষ্টিৰ এম চি এল এ প্ৰমোদ বড়ো তথা বি টি আৰৰ চিফ চিফ তেখেত আৰু যিগৰাকী স্থানীয় বিধায়ক চাপাকৰি সমষ্টিৰ ইউ জি ব্ৰহ্মা আৰু হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰী হোৱাৰ এগৰাকী কেবিনেট মন্ত্ৰ কিন্তু ইয়াৰ পিছতো কিন্তু তেখেতৰ যি দুয়োগৰাকী নেতাৰ যি সমষ্টি এনেধৰণে যিহেতু ধলং ধপং বাঁহৰ শাকেৰে যাতায়ত অব্যাহত ৰাখিব লগা হৈছে ইয়াৰ স্থানীয় ৰাইজ ইয়াৰ পিছতো কিন্তু কাহাৰ নাই সেই দুগৰাকী যি শীৰ্ষ নেতাৰ কেৱল নিৰ্বাচনৰ সময়ত বিভিন্ন প্ৰতিশ্ৰুতিৰে এই অঞ্চললৈ ভোট ভিক্ষা কৰিবলৈ আহে আৰু যেতিয়া নিৰ্বাচন যায় তেতিয়া এই অঞ্চললৈ পিঠি দি আহিছে আৰু যিহেতু মোৰ লগৰ ইয়াৰ এজন লোক আছে আৰু কি ক'ব দাদা কেনেধৰণৰ আপোনালোকৰ সমস্যা হৈছে বিৰাট অসুবিধা আমাৰ এই আমি চু ক'ৰবাই মোৰ পতা ধৰি যাব নোৱাৰি তাৰ পতাই বাকেবাৰে এই দলংখনটো আহে আমাৰ চাব চেণ্টাৰ আছে ভোট চেণ্টাৰ আছে স্কুল আছে চবখিনি বস্তু আমাৰ ই বাগিয়ে এই নদীটো দলংখন আজি আছে কালি ভাঙি গেলি আমি এই ক'ৰবাত ঘূৰি ঘূৰি যাব লাগে বিৰাট সমস্যা বাৰিষাটো উটাই লৈ যায় উটাই লৈ যায় প্ৰত্যেক বাৰিষাতে নাই প্ৰত্যেক বাৰিষাতে নাই কি কৰি দিম আৰু আৰু সমষ্টিৰ ৰাইজে তাহোন ভোটৰ সময়ত ভোট খোজোৱাহে দলং দিম ৰাস্তাবোৰ এই ৰাস্তাত একো দলং মাৰিব পৰা নাই আজিকালি যিহেতু চাফা কৰি বিধানসভা সমষ্টিৰ মন্ত্ৰী আছে আনফালে বি টি আৰৰ প্ৰধানগৰাকীয়ে এই সমষ্টিৰ পৰাই জয়লাভ কৰিছে নিৰ্বাচন সময়ত কি কৈছে চব কৰিম বুলি কৈছিল ৰাস্তা হ'ব দলং হ'ব একো চিন্তা কৰিব লগা কথা নাই আজিলৈকে একোৱেই নাই সেই দুজন নেতাক এতিয়া লাগ পাই নাপায় আপোনালোকে ক'ত লাগাল পাব ঘৰত যায়ো লাগাল নাপাওঁ ঘৰত যায়ো লাগাল নাপাওঁ আৰু এটাটো আছে কোকৰাঝাৰৰ তেখেতকো আৰু কৈছিল যে ইয়াতে ককলাবাৰীত লাগাল পাব অমুকত লাগাল পাব ক'ত লাগল পাব বিচিজেদি নাপ নাপাবতো এতিয়া দলংখন আপোনালোকৰ নিজৰ গাঁঠি ধনেৰে নিৰ্মাণ কৰে এইখিনি আমাৰ গাঁঠি ধনেৰে দিয়ে নিৰ্মাণ কৰে আমাৰ তাৰমানে আঞ্চলিক আছে সিপারে রাজ্য করে আমিও করো এনে আমি আপডাউন এই মোটামুটি শিমলা হালা এই হেরা বাগমারা ভুটেপ এই সাইডের মানুষ সব এন্ডি রাস্তা এইটু রাস্তা আপনার বেমার আজার হলে কি করে বেমার আজার মানে আর কি করম আর এম্বুলেন্স তো আবার নড়ে নরে আইবা আর উপায় না আর এই রাস্তাটা দেখা গেছে এক কদলও এটা শিলও নাই মাটিও নাই একই নাই এই দুবিধসকলক হয় নিশ্চিতভাৱে যি দুগৰাকী নেতা আছে ইউ জি ব্ৰহ্ম আৰু প্ৰমোদ বড়ো প্ৰমোদ বড়ো ইউ জি ব্ৰহ্মৰ ওপৰত এতিয়া ক্ষোভিত হৈ পৰিছে ইয়াৰ স্থানীয় ৰাইজ কাৰণ নিৰ্বাচনৰ সময়ত বিভিন্ন ইয়াত ভুৱা প্ৰতিশ্ৰুতি ইয়াৰ পৰা যিসমূহ ভোট ভোট ভিক্ষা কৰিছে আৰু এতিয়া যিহেতু জয়লাভ কৰিলে যিহেতু শাসনৰ গাড়ী দখল কৰি দাখিল দখল কৰাৰ পিছতে এতিয়া এইসকল ৰাইজক কিন্তু তেখেতসকলে পাহৰি গৈছে যিহেতু মোলৈ এজন স্থানীয় যুৱক আছে আপুনি কি ক'ব আচলতে হয় মই মানে কি আমাৰ মানে কি বি টি আৰৰ হেৰি প্ৰমোদ বড়ো ছাৰ্জীবলৈ মই এটাই অনুৰোধ জনাওঁ মানে কি আমাৰ এইখিনি মানে আমাৰ গাঁওবাসীক এই দলংখন আৰু ৰাস্তাটো কৰি দি মানে কি নথ আনটো মানে কি আমি সুখী হ'ম বহুতখিনি মানে কি ধৰি লওক আমাৰ আমাৰ সেইপিনে আছে আপোনাৰ ধৰক ৰেচন কাৰ্ডৰ দোকান আছে প্লাছ আপোনাৰ হেৰি আছে ফাৰ্মা মেডিকেলখন আছে স্কুল আছে ফুড চেণ্টাৰ তাতে হয় আমাৰ সকলোখিনি সুবিধা আমি তাতেই পাওঁ গোটেইখিনি কিন্তু যদি বাৰিষা আমি মানে কি গাঁৱৰ ৰাইজে আমি বহুত কষ্ট কৰি দলংখন বনাওঁ কিন্তু বাৰিষা হেৰি বানপানী হ'লে দলংখন উতালৈ যায় উতালৈ যাবলৈ আমি বহু জেগা ঘূৰি ঘূৰি আমি মানে কি বাৰু যাব লগা হয় গতিকে মানে আমি চব দুখীয়া মানুহ আমি বহুতো কষ্টত ভুগি আছোঁ গতিকে প্ৰমোদ বড়ো ছাৰ ছাৰ হ'লে আমাৰ এটাই অনুৰোধ আমাৰ দলংখন আৰু ৰাস্তাটো আমাক মানে কি বনাই দিলে আমি নথকে আনন্দিত হ'ম গাঁওবাসী পৰ চকাতল এক নং নাপাৰা চোপা আমাৰ ক'ত যোৱা ৰাস্তা এইটো আমাৰ মানে আমগুৰি চৌকৰ পৰা তাইৰে একদম মানে ধুমুনি বাগান যাব পাৰি এতিয়া যিখন বাঁহৰ শাকো আছে বিপদসংকল হৈ আছে হয় একদম বিপদসংকল ইয়াৰ পৰা মানে কি মানুহে মানে কি কিছুমান বুঢ়া মানুহ ধৰক মানে চাউলটো আনিব গ'লে মানে নদীত বাগৰিও পৰে কেতিয়াবা এনেকুৱা অৱস্থাও হয় সেনেকৈ আমি বহুত মানে কি অসুবিধাৰ সন্মুখীন হৈ আছোঁ আমাৰ গাঁওবাসী আমি বৰ্তমানলৈকে লগাল পোৱা নাই কিন্তু মানে কি ইলেকশ্যনৰ সন্মুখত কিন্তু তাহাঁতৰ লগ পাইছোঁ কি কৈছিল তেতিয়াতো মানে কি আমাক চিন্তা কৰিব লাগিছিল কৈছিল কি মানে কি আপোনালোকে চিন্তা কৰিব নালাগে মানে কি সকলো কৰি দিম কিন্তু বৰ্তমানটো আমি মানে কি আমি প্ৰমোদ বৰ ছাৰৰ কাৰণেও গৈছিলোঁ আমি কিন্তু আমি পাঁচটা বজাত টাইমত থিয়া দি আছিলোঁ কিন্তু মানে কি দুই মিনিট আমাক অলপ কথা নাপাতিলাক সিহঁতে গতিকে আমি মানে কি সেইকাৰণে বহুত কষ্টত ভুগি আছোঁ আমি গৈ গাঁওবাসী বিধায়কগৰাকী দেখিছেনেহেন আপোনালোকৰ বিধায়ক মানে কাৰ কথা কৈছে আপোনাৰ ইউ জি ব্ৰে মানে কি বৰ্তমানলৈ আমি দেখা দিয়া নাই আমাৰ ইয়াতে আমি মিটিঙত দেখা পাইছিলোঁ কিন্তু বৰ্তমানলৈ আমি দেখা পোৱা নাই আৰু তেখেতক হয় নিশ্চিতভাৱে ৰূপমে দেখুৱাইছে এইখন বাঁহৰ শাকো কাৰণ এটা গুৰুত্বপূৰ্ণ ইয়াৰ এইটো পথ আৰু এই পথটোৰ ওপৰত যিহেতু এই দলং নৈখন আছে ডেকাড নৈ আৰু ডেকাড নৈৰ ওপৰত এনেদৰে ৰাইজে গাঁঠি ধন খৰচ কৰি এই বাঁহৰ শাকোখন নিৰ্মাণ কৰিছিল আৰু প্ৰতি বছৰে বাৰিষা কালত কিন্তু এই বাঁহৰ শাকৰখন উটুৱাই লৈ যোৱা উটুৱাই লৈ যোৱাৰ পিছতে স্থানীয় ৰাইজে তেখেতৰ যি গাঁঠিৰ ধন খৰচ কৰি বাঁহ আনি বিভিন্ন সা সামগ্ৰী আনি এনেদৰে বাঁহৰ শাকোখন নিৰ্মাণ কৰা নিৰ্মাণ কৰি যি যাতায়ত এই বিপদসংকুল যাতায়াত অব্যাহত ৰাখে কিন্তু যিগৰাকী স্থানীয় বিধায়ক আছে ইউ জি ব্ৰ ইউ জি ব্ৰহ্মক কিন্তু এই পৰ্যন্ত কিন্তু ইয়াৰ স্থানীয় ৰাইজে দেখিবলৈ পোৱা নাই নিৰ্বাচনৰ সময়ত যি সভা সমিতি আহিছিল তেতিয়াই তেখেতক দেখিছিল কিন্তু এই পৰ্যন্ত জয়লাভ কৰাৰ পিছত কিন্তু এই মন্ত্ৰীগৰাকীক কিন্তু এই পৰ্যন্ত কিন্তু দেখিবলৈ পোৱা নাই আৰু যিহেতু মোৰ লগত ইয়াৰ স্থানীয় ৰাইজ আছে মই তেখেতৰ ওচৰলৈ যাম আপুনি কি আপুনি কি ক'ব মই ছাৰক বিশেষ অনুৰাধ দলংখনৰ কাৰণে আমি বৰ্তমান অলপমান যোগাযোগ কৰিছোঁ তেখেতে যদি সেই যোগাযোগত হেৰি দি অলপমান সঁহাৰি দিয়ে দলংখন হ'ব বুলি আমি বিশ্বাস কৰোঁ আৰু কি কি সুবিধা হৈছে বৰ্তমানটো আমাৰ বহুত দুখীয়া গোটেইখিনি আমাৰ সিপাৰে আছে এই কণ্ট্ৰলৰ দোকান চাব চেণ্টাৰ এম ই স্কুল হাই স্কুল গোটেইখিনি আমাৰ সিপাৰে বজাৰ সিপাৰে আছে বৰ্তমান আমাৰ বৰ্তমান ইপাৰে একোৱেই নাই আৰু সেয়াই বিপৰংসংকুলভাৱে যাতায়াত কৰি আছা ইয়াতেটো বহুত কিছুমান সৰি পৰিছে নদীত চাইকেল পৰিছে গাড়ী গাড়ী দিও পঢ়ছি বাইকে দিয়া পাইছে কিন্তু মানুহৰ ডেট হোৱা নাই সেনেকুৱা হৈছে আৰু অঁ মোৰ এগৰাকী মহিলা আছে আপুনি কি ক'ব আচলতে মই আৰু দলংখন হ'লে বহুত ভাল হৈ আমি বুকত কাপোৰ পিন্ধি পিন্ধি কণ্ট্ৰলৰ পৰা মাল আনো মাল আনিলে কিছুমানে আৰু সৰিব পৰে চাইকেলে সৈতি এনেহেন কৰি এতিয়া স্কুলে চাব চেণ্টাৰে কণ্ট্ৰলৰ মাল আনাই গোটেইখিনি তাতে হৈছে এতিয়া আমি চলিগিলা স্কুলত যাতে আমাৰ যেতিয়া চলি সৰু আছিল আমি তেতিয়া ভেলেদি পাৰ কৰাইছিলোঁ এতিয়া চলিগিলা ডাঙৰ হ'ল ইতাৰ অহে নাহে আৰু এতিয়া চলি ভুলকামুৰিত যায় ইলেকশ্যন সময়ত কি কৈছিল আপোনালোকে ইলেকশ্যনৰ সময়ত কৈছিল আৰু গোটেইখিনি কৰি নিম বুলি কৈছিল এতিয়া ৰাস্তাও নাই পৰিলনে একো নাই আৰু ইতা দেখাই নাপাওঁ সৰু সৰু কিতাপ এখন গঢ়ি দিব কম হেৰি কম্বল এখন এখন দিব সেনেকৈ ঠগাব আৰু ইতাৰ একো নাই আৰু দলংখন লাগে আপোনালোকৰ দলংখন লাগে আমাক দলং খাত নহালি আৰু বহুত অসুবিধা বাৰিষা আৰু লৈ যায় বানপানী দি তেতিয়াৰ আমি বুকত কাপোৰ পিন্ধি পিন্ধি আমি লৈ আহিব লগা হয় চল মূৰত কৰি আমাৰ সেইখিনিয়ে হয় নিশ্চিতভাৱে যিহেতু মই চাপাগুৰি বিধানসভা সমষ্টি আৰু ককলবাবাৰী বি টি চি পৰিষদ সমষ্টিৰ এই চকাদলত উপস্থিত আছোঁ আৰু যিহেতু এইটো এটা গুৰুত্বপূৰ্ণ পথ আমগুৰি পৰা যি দুমুনি চাহ বাগিচালৈ যোৱাৰ এটা গড়কাপ্তানি পৰাৰ ঘৰ এই পথটোৰ এই গুৰুত্বপূৰ্ণ পথটো যিখন ডেকা দল নৈ আছে নৈৰ ওপৰত থকা দলংখন কিন্তু নিৰ্মাণ কৰাৰ ক্ষেত্ৰত বা নতুনকৈ নিৰ্মীকৰণ বা নিৰ্মাণ কৰি দিয়াৰ ক্ষেত্ৰত কিন্তু বহুবাৰ কিন্তু আবেদন নিবেদন কৰিছে স্থানীয় বিধায়কগৰাকী আৰু বি টি আৰৰ চিফগৰাকী কিন্তু এই পৰ্যন্ত কিন্তু সেই দুগৰাকী নেতাৰ পৰা কিন্তু কোনো ধৰণৰ সঁহাৰি পোৱা নাই বা বিভাগীয় যি কৰ্তৃপক্ষ আছে বিভাগীয় কৰ্তৃপক্ষকো কিন্তু অৱগত কৰিছে ইয়াৰ স্থানীয় ৰাইজে কিন্তু তাৰপিছতে কিন্তু সেই বিভাগীয় কৰ্তৃপক্ষৰ পৰা তেখেতসকলে কিন্তু সফল নহ'ল আৰু যাৰ পৰিপ্ৰেক্ষিতত আজি ক্ষোভিত হৈ পৰিছে ইয়াৰ অঞ্চলৰ ৰাইজে হয় নিশ্চিতভাৱে ক'ব লাগিব কাৰণ যিহেতু কোকাবাৰী পৰিষদীয় সমষ্টিৰ পৰা জয়লাভ কৰি আজি বি টি চিৰ চিভ হ'বলৈ সক্ষম হয় প্ৰমোদ বড়ো আৰু যিগৰাকী কোকৰাঝাৰ বাসিন্দা ইউ জি ব্ৰহ্মাৰ ইউ জি ব্ৰহ্মই ইয়াত চাপাগুৰি বিধান সমষ্টিত তাত প্ৰতিদ্বন্দ্বিতা কৰি যিহেতু এগৰাকী মন্ত্ৰী বা ইয়াৰ স্থানীয় বিধায়ক হ'বলৈ সক্ষম হৈছে আৰু সেইগৰাকী যি ইউ জি ব্ৰহ্ম ইউ জি ব্ৰহ্মক কিন্তু এইসকল লোকে কিন্তু বিচাৰি পোৱা নাই আজি পৰ্যন্ত জয়লাভ কৰাৰ পিছত কিন্তু নিৰ্বাচনৰ সময়ত কিন্তু এই অঞ্চললৈ আহি বিভিন্ন ভুৱা প্ৰতিশ্ৰুতি দিছিলে সকলো যি দলং হওক বা বিভিন্ন যি ৰাইজৰ সমস্যা সমস্যা দূৰ কৰাৰ ইয়াত আশ্বাস দিছিলে কিন্তু সেই আশ্বাস কিন্তু আজি তেখেতসকলে পালন কৰিব নোৱাৰিলে তেখেতসকলক যদি লগ কৰিব যায় তেখেতসকলে সেই দুয়োগৰাকী নেতাক কিন্তু আজি পৰ্যন্ত কিন্তু লগ পাবলৈ সক্ষম হোৱা নাই আৰু যাৰ ফলত আজি বিপদসংকুলভাৱে এই যিখন বাঁহৰ শাকু আছে বাঁহৰ ঠাকুৰে ইয়াৰ অঞ্চলৰ যি কণ কণ ছাত্ৰ ছাত্ৰীয়ে হওক বা যিসকল ৰাইজ আছে ৰাইজে আজি এনেদৰে যাতায়াত অব্যাহত ৰাখিব লগা হৈছে